আজি আমি ঠিকৰ মহিলা নিৰাপত্তা নহয় হাই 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 হিমন্ত বিশ্বা হাই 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 দিলাম জিয়ার টেস্ট কই টেস্ট কই দিলাম জিয়ার টেস্ট কই টেস্ট কই টেস্ট কই যদি দুর্গা হব পাৰিছে হিতাৰ কাৰণে ৰামায়ণ হব পাৰিছে দ্ৰৌপদীৰ কাৰণে মহাভাৰত হব পাৰিছে আজি তাৰ কাৰণে কিন্তু দেশ ৰক্তাক্ত হবলে কিন্তু বেছি দিন নাই যদি আমি ন্যায় নাপাওঁ যদি আমি শান্তি নাপাওঁ যদি আমি নিজৰ ঘৰতে সুৰক্ষা নাপাওঁ শিশুৱে সুৰক্ষা নাপায় শিশু নাৰীয়ে সুৰক্ষা নাপায় বৃদ্ধা নাৰীয়ে যদি সুৰক্ষা নাপায় তেন্তে আমি নিজৰ সুৰক্ষা নিজে কৰিবলৈ আইন হাতত তুলি ল'বলৈ আমি বাধ্য হ'ব লাগে আমি মৰিছোঁ খিলঞ্জীয়াখিনি আমি মৰিছোঁ আমাৰ বাচ্চাবিলাক কাৰণ তাহাঁতৰ ভূত ভৱিষ্যত দেখো নাই এতিয়া আমি তালৈ ওলাই আহিলে কিন্তু অৱস্থা বেয়া কৰি পেলাম অতি সোনকালে ইয়াৰ সমাধান সূত্ৰ লাগিব চৌব্বিছ ঘণ্টাৰ ভিতৰত দোষী কৰায়ত্ত হ'ব লাগিব যদি নহয় এই প্ৰতিবাদে গণ আন্দোলনমুখী চৰিত্ৰ ল'ব নাৰী সুৰক্ষা লাগে আমাক সুৰক্ষা লাগে আমি কেনেকৈ জীয়াই থাকিম ড্ৰাগছৰ হেৰি উঠাব লাগে ড্ৰাগছৰ খাতি উঠাব লাগে আমি আমি আমাৰ সুৰক্ষা নাইকিয়া হৈছে ঢিংখানাত থাকিবলৈ আৰক্ষী থকা নথকা আমাৰ কাৰণে কোনো মূল্যই নাই আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ আমাক উন্নত প্ৰশাসনৰ ব্যৱস্থা দিয়ক নহ'লে ঢিঙা আৰক্ষী চকী ইয়াৰ পৰা উঠাই দিওঁ আৰু যদি তাকে নকৰে আমি সমগ্ৰ মহিলা গৈ আৰক্ষী চকী উঠাবলৈ বাধ্য হ'ম ঢিঙত নাবালিকা কিশোরীর সৈতে যি ধর্ষণ কাণ্ড হৈছিল তার প্রতিবাদত সমগ্র রাজ্য উত্তাল পরিবেশের সৃষ্টি হয়েছে এটার পিছত আনটো ধর্ষণ কাণ্ড যৌন নির্যাতন কাণ্ডই রাজ্যত এক বিশৃঙ্খল পরিবেশের সৃষ্টি হয়েছে দোষীক কঠোরের পর কঠোর শাস্তি দিয়ার বাবে রাজ্যে সরকারক দাবি জনায় এই ক্ষেত্রত অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কি মন্তব্য করলে চাও যোৱা লোকসভা নির্বাচনের পিছত অসমত এনেকুৱা বাইশটা ঘটনা ঘটিছে আৰু আজি এইটো তেইছ নম্বৰ আৰু এই গোটেই ঘটনাটোবিলাকৰ লগত এটা কিছুমান বিশেষ মানুহ জড়িত হৈ থাকে আৰু লোকসভা ইলেকশ্যনৰ পিছত তেওঁলোকে বহুত এনকাৰেজমেণ্টো পাই আছে এটাৰ পিছত এটা ঘটনা কৰি আছে আমি টাফ একশ্যন ল'ম এতিয়া মই ডিজিপিক পঠাইছোঁ ঢিঙলৈকে উইল টেক টাফেষ্ট পচিবল একশ্যন পীযুষ হাজৰিকাকো মই যাব দিছোঁ অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আৰু বিৰোধী পক্ষই কি কৰে সেইটোও ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে ধৰ্ষণ কৰে আমি লগে লগে ন্যায় কৰি দিওঁ আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায় আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ আমিতো বৰাবৰে কৰি দিওঁ লোৱা হ'ব নহয় হৈয়ে আছোঁ সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবতে আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া মই মোৰ যোৱা তিনি বছৰত তেনেকুৱা কিমান কুইক একশ্যন লোৱা হ'ল কুইক একশ্যন নহ'ল লগে লগে হিচাপ লোৱা লোকসভা নিৰ্বাচনৰ পিছত অসমত এনেকুৱা বাইশটা ঘটনা ঘটিছে আৰু আজি এইটো তেইছ নম্বৰ আৰু এই গোটেই ঘটনাটোবিলাকৰ লগত এটা কিছুমান বিশেষ মানুহ জড়িত হৈ থাকে আৰু লোকসভা ইলেকশ্যনৰ পিছত তেওঁলোকে বহুত এনকাৰেজমেণ্টো পাই আছে এটাৰ পিছত এটা ঘটনা কৰি আছে আমি টাফ একশ্যন ল'ম এতিয়া মই ডিজিপিক পঠাইছোঁ ঢিঙলৈকে উইল টেক টাফেষ্ট পচিবল একশ্যন পীযুষ হাজৰিকাকো মই যাব দিছোঁ আৰু মই সদায় কৈ থাকোঁ যে আমাৰ অসমত নামনি আৰু মধ্য অসম বৰাকভেলী আদিৰ দৰে জেগাত আমাৰ খিলঞ্জীয়া মানুহ লোকেল মানুহবিলাক বহুত ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে অসমৰ মানুহে যিমান এই কথাবোৰ বুজিব সিমানে আমাৰ কাৰণে ভাল বাকীতো আইনত যি ব্যৱস্থা ল'ব লাগেতো মই ল'মেই কিন্তু আমি যিমানেই চেনচিটিভ হওঁ যে এই জেগাবিলাকত কেনেকৈ আমাৰ মানুহবিলাক থাকে কিমান কষ্টত থাকে আমি যিমানেই চেনচিটিভ হ'ম সিমানেই আমাৰ মানুহবিলাকে সুৰক্ষা পাব তিনিজন ল'ৰা কোন নাম এজনকতো এৰেষ্ট কৰা হৈছে বাকী দুজনৰ নামো আপোনালোকে পাই যাব মটৰচাইকেল এখনত উঠি আহি আছিলে কিন্তু ঢিঙত এইটো ঘটনা এইটো ফাষ্ট নহয় স্প্ৰে গেং হৈছে আৰু হৈয়েই থাকে যি যি জেগাত আমাৰ খিলঞ্জীয়া মানুহ মাইনৰিটি হৈছে সেই জেগাত আমাৰ মানুহবিলাক সদায় সমস্যাত থাকে কিন্তু আনফৰ্চুনেটলি যিবিলাক জেগাত আমি মেজৰিটি তাৰ মানুহে এই মানুহখিনিৰ কথাটো অনুভৱ নকৰে যেনেকৈ আজি অসমত কিবা এটা ঘটনা হ'লে অসমীয়া বঙালী কৰি দিব কিন্তু কোনো বঙালী মানুহে ছোৱালীক ওপৰত হাত নিদিয়ে কিন্তু আমাৰ মানুহখিনিয়ে চিন্তা কৰি থাকিব বঙালী বঙালীয়ে চিন্তা কৰি থাকিব অসমীয়া অসমীয়াই চিন্তা কৰি থাকিব মাৰোৱাৰী মাৰোৱাৰীয়ে চিন্তা কৰি থাকিব হিন্দী ভাষী কিন্তু আমাৰ শত্ৰু কোন মিত্ৰ কোন মানুহে এইটো আজিলৈকে উলিয়াব নোখোজে বা নাজানে বা মানুহে এভইড কৰে ডেট ইজ দ্য বিগেষ্ট আইৰণী সেইটোৱে আজি আমাৰ আটাইতকৈ ডাঙৰ সমস্যা